নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আছাম কেৰিয়াৰ পইণ্ট ইউটিউব চেনেলটোলৈ আজিৰ এই ভিডিঅ'টিত আমি আপোনালোকৰ আগন্তুক অনুষ্ঠিত হ'ব লগা এ পি এছ চি গ্ৰেড ফ'ৰ পৰীক্ষাৰ বাবে সহায় হোৱাকৈ সমাজ বিজ্ঞানৰ বিছটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন লৈ আহিছোঁ তো এই বিছটা প্ৰশ্নৰ ভিতৰত আপোনালোকে কিমানটা প্ৰশ্ন শুদ্ধ কৰিব পাৰে ভিডিঅ'টোৰ শেষত কমেণ্টত জনাই দিব আৰু এটা কথা ইয়াতে আপোনালোক জনাই থওঁ আমি এ পি এছ চি গ্ৰেড ফ'ৰ পৰীক্ষাৰ বাবে সহায়ক হোৱাকৈ কিছুমান পি ডি এফ আপোনালোকৰ বাবে বনাইছোঁ তো যদি আপোনালোকৰ পি ডি এফখিনি লাগে এই নম্বৰটোত আমাক হোৱাটছআপত মেছেজ কৰিব আমাৰ নম্বৰটো হৈছে এইট ওৱান ডবল থ্ৰী এইট ফ'ৰ জিৰ' নাইন ছিক্স ফাইভ এইটো আমাৰ হোৱাটছআপ নম্বৰ হয় এই নম্বৰটোত মেছেজ কৰি কেৱল ছেভেণ্টি নাইন টকা এটা পে'মেণ্ট কৰিলে আমি আপোনালোকক গোটেইখিনি ছাবজেক্টৰ পি ডি এফ চেণ্ড কৰি দিম ঠিক আছে এতিয়া আমি কুৱেশ্যনখিনি চাওঁ তো প্ৰথম কুৱেশ্যনটো হৈছে ৰামকৃষ্ণ মিছনৰ প্ৰতিষ্ঠাতা কোন আছিল অপশনবোৰ দিছে স্বামী দয়ানন্দ সৰস্বতী স্বামী বিবেকানন্দ নে ৰাজা ৰামমোহন ৰায় নে ঈশ্বৰচন্দ্ৰ বিদ্যাসাগৰ ইয়াৰে শুদ্ধতৰটো হৈছে অপশ্যন বি স্বামী বিবেকানন্দই পিছৰ প্ৰশ্নটো হৈছে ব্ৰিটিছ চৰকাৰে দিল্লীত দৰবাৰ পাতি বংগভংগ আঁচনি কেতিয়া বাতিল কৰিছিল অপশ্যনবোৰ দিছে ঊনৈছশ পাঁচ চনৰ বিছ জুলাইত নে ঊনৈছশ এঘাৰ চনৰ দুই ডিচেম্বৰত নে ঊনৈছশ আঠ চনৰ তেৰ ডিচেম্বৰত নে ঊনৈছশ ছয় চনৰ পোন্ধৰ ডিচেম্বৰত ইয়াৰ শুদ্ধতৰটো হৈছে অপশ্যন বি ঊনৈছশ এঘাৰ চনৰ দুই ডিচেম্বৰত পিছৰ প্ৰশ্নটো হৈছে ঊনৈছশ ছয় চনত মুছলিম লীগ গঠনত সহায় কৰা ব্ৰিটিছ প্ৰশাসকজন কোন আছিল অপশ্যন এ লৰ্ড মিণ্টু অপশ্যন বি লৰ্ড কাৰজন অপশ্যন চি লৰ্ড কৰ্ণৱালিছ আৰু অপশ্যন ডি লৰ্ড ৰিপন তেওঁৰটো হৈছে অপশ্যন এ লৰ্ড মিণ্টু মনত ৰাখি থাকোঁ ঊনৈছশ ছয় চনত মুছলিম লীগ গঠনত সহায় কৰা ব্ৰিটিছ প্ৰশাসকজন আছিল লৰ্ড মিণ্টু নেক্সট কুৱেশ্যন কাৰ কাৰ্যকালত বংগ বিভাজন আঁচনিখন কাৰ্যকৰী হৈছিল সোতৰটো হৈছে অপশ্যন ডি লৰ্ড কাৰজনৰ কাৰ্যকালত পিছৰ প্ৰশ্নটো হৈছে ঊনৈছশ বত্ৰিছ চনত সাম্প্ৰদায়িক বাটোৱাৰ ঘোষণা কৰা ব্ৰিটিছ প্ৰধানমন্ত্ৰীজন কোন আছিল ইয়াৰ শুদ্ধতৰটো হৈছে অপশ্যন চি ৰামচে মেকডনাল্ড পিছৰ প্ৰশ্নটো হৈছে আজাদ হিন ফৌজৰ জন্মদাতা কোন আছিল ইয়াৰ শুদ্ধতৰটো হৈছে অপশ্যন এ কেপ্টেইন মোহন সিং এইটো সোহন সিং হৈছে মোহন সিং হ'ব লাগে মনত ৰাখি থ'ব কেপ্টেইন আজাদ হিন ফৌজৰ জন্মদাতা বুলি আহিলে কেপ্টেইন মোহন সিংটো শুদ্ধ হ'ব ত' বহুতে নেতাজী সুভাষ চন্দ্ৰ বসু বুলি ভাবে নেতাজী সুভাষ চন্দ্ৰ বসুৱে পিছতহে তেওঁ কাৰ্যভাৰটো গ্ৰহণ কৰিছিলে ঠিক আছে আজাদ হিন্দ ফৌজটো গঠন কৰিছিলে বা জন্মদাতা হয় কেপ্টেইন মোহন সিং পিছৰ প্ৰশ্নটো হৈছে আজাদ হিন্দ ফৌজৰ জন্ম ক'ত হৈছিল ত' ইয়াৰ শুদ্ধতৰটো হৈছে অপশ্যন বি ছিংগাপুৰত হৈছিল নেক্সট প্ৰশ্নটো হৈছে কোনটো আন্দোলনৰ সময়ছোৱাত গান্ধীজীয়ে কৰিম কিম্বা মৰিম শ্লোগানটো দিছিল ইয়াৰ সোতৰটো হৈছে অপশ্যন চি ভাৰত ত্যাগ আন্দোলনত পিছৰ প্ৰশ্নটো হৈছে চৌৰি চৰা সংঘৰ্ষ কেতিয়া সংঘটিত হৈছিল সোতৰটো অপশ্যন এ পাঁচ ফেব্ৰুৱাৰী ঊনৈছশ বাইছ চনত পিছৰ প্ৰশ্নটো হৈছে ব্ৰিটিছ সংসদে কেতিয়া ভাৰতত স্বাধীন আইনৰ অনুমোদন জনাইছিল অপশ্যন তিনি ঊনৈছশ সাতচল্লিছ চনৰ জুলাই মাহত পিছৰ প্ৰশ্নটো হৈছে ব্ৰিটিছ চৰকাৰে কেতিয়া ভাৰতলৈ কেবিনেট মিছন শুদ্ধত হ'ব অপশ্যন তিনি ঊনৈছশ ছয়চল্লিছ চনৰ মাৰ্চ মাহত পিছৰ প্ৰশ্নটো হৈছে ৰাওলাত আইন প্ৰণয়ন কৰা হৈছিল অৰ্থাৎ ৰাওলাত আইনখন কেতিয়া প্ৰদান কৰা হৈছিল ঊনৈছশ ষোল্ল চনত নে সোতৰ চনত নে ওঠৰ চনত নে ঊনৈছশ ঊনৈছ চনত ইয়াৰ শুদ্ধতৰটো হৈছে অপশ্যন ডি ঊনৈছশ ঊনৈছ চনত পিছৰ প্ৰশ্নটো হৈছে ব্ৰিটিছ চৰকাৰে নাইট হুড উপাধি কাক প্ৰদান কৰিছিল সুধৰ্তৰটো হৈছে অপশ্যন ডি ৰবীন্দ্ৰনাথ ঠাকুৰক প্ৰদান কৰিছিল পিছৰ প্ৰশ্নটো হৈছে মণিৰাম দেৱানৰ লগত কাক ফাঁচি কাঠত ওলমোৱা হৈছিল ইয়াৰ সুধৰ দৈছ অপশ্যন বি পিয়লি বৰুৱাক লমোৱা হৈছিল নেক্সট কুৱেশ্যন তলৰ কোনটো চনত ব্ৰিটিছসকলে অসমত দাস প্ৰথাৰ বিলুপ্তি ঘটাইছিল ইয়াৰ সুধতৰ দৈছ অপশ্যন এ ওঠৰশ তিয়াল্লিছ চনত পিছৰ প্ৰশ্নটো হৈছে অসমীয়া কৃষকৰ পৰা ভূমি খাজনা বৃদ্ধি নিৰ্ধাৰণৰ বিৰুদ্ধে কোনে মফত মিলছক আৰ্জি লিখিছিল ইয়াৰ সুদৰ্ৰ্ত হৈছে অপশ্যন ডি আনন্দৰাম ঢেকীয়াল ফুকনে পিছৰ প্ৰশ্নটো হৈছে ওঠৰশ এষষ্ঠি চনৰ জয়ন্তীয়া বিদ্ৰোহৰ নেতৃত্ব কোনে দিছিল ইয়াৰ সুন্দৰদেশ অপশ্যন চি উকিয়াং নংবাই দিছিল পিছৰ প্ৰশ্নটো হৈছে ফুলগুৰি ধাবা বিদ্ৰোহত ৰাজ্যৰ হাতত নিহত হোৱা ইংৰাজ বিষয়াজন কোন আছিল তাৰ এন্সাৰটো অপশ্যন এ লেফটেনেণ্ট ছিংগাৰ নেক্সট কুৱেশ্যন ওঠৰশ তেৱন্ন চনত মফত মিলত মিল চাহাবক কোনে আৰ্জি দিছিল তো এইটো আমি পাই আহিছোঁ আনন্দৰাম ঢেকীয়াল ফুকনে দিছিল পিছৰ প্ৰশ্নটো হৈছে কিমান চনত অসমত দাস পতাৰ বিলুপ্তি ঘটে ত' এইটো পাইছো অপশ্যন বি ওঠৰশ তিয়াল্লিছ চনত শেষৰ প্ৰশ্নটো হৈছে মণিৰাম দেৱানক কেতিয়া ফাঁচি দিয়া হৈছিল খুবেই গুৰুত্বপূৰ্ণ প্ৰশ্ন হয় ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ওঠৰশ আঠাৱন্ন চনৰ ছাব্বিছ ফেব্ৰুৱাৰীত ফাঁচি দিয়া হৈছিল তো আজি প্ৰশ্নকেইটা ভাল লাগিলে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু পি ডি এফখিনি লাগিলে এই নম্বৰটোত মেছেজ কৰিব এইট ওৱান ডাবল থ্ৰী এইট ফ'ৰ জিৰ' নাইন ছিক্স ফাইভ এইটো নম্বৰত মেছেজ কৰি চেভেণ্টি নাইন টকা এটা পে'মেণ্ট কৰিলে পি ডি এফখিনি পাই যাব ধন্যবাদ